নমস্কাৰ, আশা কৰোঁ সকলোৱে ভালে আছে। আজি আমি এটা ইম্পৰ্টেণ্ট টপিকৰ ওপৰত কথা পাতিম। বহুতে কমেণ্টত আৰু মেছেজত ৰিকুৱেষ্ট কৰি আছিলে যে অকণমান এলাৰ্জিৰ ওপৰত ক'ব লাগে, কাৰণ এলাৰ্জি বিভিন্ন ধৰণৰ হয়। কিছুমানৰ স্কিনৰ এলাৰ্জি হয়, কিছুমানৰ চকুৰ এলাৰ্জি হয়, কিছুমানৰ ফেৰিঞ্জাইটিছ হয়, কিছুমানৰ এজমাত পিছত যাই পেলাই এজমালৈকে হেৰি হয়, বাঢ়ি যায় বেমাৰটো। তো এলাৰ্জিৰ কথা আমি জনাটো খুবেই দৰকাৰী। তো একচুৱেলি এলাৰ্জিনো বস্তুটো কি হয় আৰু ইয়াৰ কাৰণসমূহনো কি, ইয়াৰ কি ট্ৰিটমেণ্ট বা ইয়াক কেনেকৈ বাধা দিব পাৰি, তো এইটোৰ ওপৰত আমি অলপ কথা পাতিম। মই ডক্টৰ সন্দীপন শৰ্মা, আৰু যদি আপোনালোকে ভিডিঅ'টো ভাল পায় আপোনালোকে ভিডিঅ'টো প্লিজ শ্বেয়াৰ কৰিব আৰু মোৰ পেজটো ফ'ল' কৰিব। চাওক, এলাৰ্জি বুলি কোৱাৰ লগে লগে এটা বস্তু আপুনি জানিব লাগিব যে এলাৰ্জি বস্তুটো ৰিলেটেড টু ইমিউন ছিষ্টেম, মানে আমাৰ যিটো বেমাৰ প্ৰতিৰোধী ক্ষমতা, আমাৰ যিটো বেমাৰ প্ৰতিৰোধ কৰিব পৰা যিটো আমাৰ ছিষ্টেম, আমাৰ সেই ছিষ্টেমটোৰ যদি এটা ডিফেক্ট হয় তেতিয়া সেইবিলাক মানুহৰ এলাৰ্জি হোৱা দেখা যায়। মই এটা সাধাৰণভাৱে বুজাম, সকলোৱে বুজি পাব। চাওক, আমাৰ যিটো বেমাৰ প্ৰতিৰোধ কৰা ক্ষমতাৰ যিটো আমাৰ ছিষ্টেমটো আছে, তাৰ কাম হ'ল যে আমাৰ দেহত যিকোনো বাহিৰা বস্তু যদি কিবা সোমায়, যেনে ধৰক আপোনাৰ বেক্টেৰিয়া, ভাইৰাছ, যিকোনো বেমাৰৰ বীজাণু, সেইটো কৰোনাই হওক, টাইফয়েডেই হওক, টিবিয়ে হওক, মেলেৰিয়াই হওক, আমাৰ বেমাৰ প্ৰতিৰোধ ক্ষমতাৰ সেই আৰ্মি বুলি ক'ব লাগিব, আৰ্মিবিলাকৰ কাম হ'ল সেই বেমাৰৰ বীজাণুটোক বাছি উলিওৱা আৰু তাক ধ্বংস কৰি দিয়া। চিম্পল, মানে যিটো যিবিলাক বস্তু আমাৰ দেহৰ কাৰণে হাৰ্মফুল হ'ব পাৰে, আমাৰ কাৰণে পটেনচিয়েল এটা ডেঞ্জাৰ এটা ক্ৰিয়েট কৰিব পাৰে, সেই বস্তুবিলাকক আইডেণ্টিফাই কৰা আৰু ডেষ্ট্ৰয় কৰা। ঠিক আছে, এইটোৰ মেইন কামটো হ'ল আমাৰ ইমিউন ছিষ্টেমৰ বেমাৰ প্ৰতিৰোধ কৰা যিটো ক্ষমতা। কিছুমান মানুহৰ কি হয়, ঠিক আছে, বীজাণু আহিলে ধ্বংস কৰিব লাগিব, বেক্টেৰিয়া ভাইৰাছ আহিলে ধ্বংস কৰিব লাগিব, কিন্তু কিছুমান মানুহৰ কি হয়, এনেকুৱা কিছুমান বস্তুকো সি টাৰ্গেট কৰা আৰম্ভ কৰে তেওঁৰ বেমাৰ প্ৰতিৰোধ কৰা ক্ষমতাটো, যিটো বস্তু তেওঁক সিমান হয়তো হাৰ্ম নকৰিলে হয়, হয়তো খোৱা বস্তু এটা, যিটো খোৱা বস্তু খোৱাৰ কাৰণে হয়তো বেলেগৰ একো নহয়, যে বেঙেনা এটা খোৱাৰ কাৰণে বা আপোনাৰ পিনাট মানে বাদাম খোৱাৰ কাৰণে বা গাখীৰ খোৱাৰ কাৰণে বা কিবা ধৰক মাংস খোৱাৰ কাৰণে, কিছুমানৰ কণী খালে হয়, তো এই বস্তুটো কিনো তেওঁ এনেকুৱা তেওঁৰ সেই ইমিউন ছিষ্টেমটো এনেকুৱা ডিফেক্টিভ হৈ যায়, ভাবি লওক যে তেওঁৰ ইমিউন ছিষ্টেমটোত কিবা এটা ফাংচনিংটো বেয়াকৈ কৰা আৰম্ভ কৰিছে, যিটোৰ কাৰণে যিবিলাক বস্তু তেওঁক হাৰ্ম হয়তো নকৰিলে হয় সেইবিলাক বস্তুকো সি এনিমি বুলি ভাবা আৰম্ভ কৰে, শত্ৰু বুলি ভাবা আৰম্ভ কৰে। মানে একচুৱেলি শত্ৰু নাছিলে। কথাটো মই কৈছোঁ, ধূলি বালি, আমি যদি পৃথিৱীত থাকিব লাগে আমি ধূলি বালি সংস্পৰ্শত ডেইলি আহিবই লাগিব। ধূলি বালি হওক, আমাৰ ফুলৰ ৰেণু যিবিলাক আছে সেইবিলাকে হওক, বা ভেঁকুৰ যিবিলাক ফাংগাছ হয় সেইবিলাকৰ কথাতে কওঁ, বা জীৱ জন্তুৰ পাখিৰ পৰা ওলোৱা লোম হওক, পোহনীয়া কুকুৰ মেকুৰীয়ে হওক, বা খেৰৰ পৰা ওলোৱা ধূলিয়ে হওক, আমি সেইবিলাকৰ সংস্পৰ্শত আহিবই লাগিব। আৰু সেইবিলাক জেনেৰেলি আমাক হাৰ্ম একো নকৰে, কাৰণ আমি সেইটোৰ লগত এডজাষ্ট কৰি অলৰেডি থৈ দিছোঁ। কিন্তু কিছুমান মানুহৰ কি হয়, এইবিলাক বস্তুৰ প্ৰতি এলাৰ্জি হয়। এলাৰ্জি মানে তাৰ তেখেতৰ বেমাৰ প্ৰতিৰোধী ক্ষমতাটো এনেকৈ ভাবে যে এই বস্তুবিলাকে তেখেতক অন্যায় কৰিব যাব, গতিকে এইটো ধ্বংস কৰিব লাগে। তো এতিয়া আমি বুজি পালোঁ এলাৰ্জি হয় এটা ডিফেক্টিভ ইমিউন ছিষ্টেম, এটা বেমাৰ প্ৰতিৰোধী ক্ষমতাৰ এটা ডিফেক্ট, যিটোৰ কাৰণে কিছুমান হাৰ্মলেছ বস্তুকো হাৰ্মফুল বুলি ভাবে আৰু সেইটোক ধ্বংস কৰিবলৈ চেষ্টা কৰে। হয়তো সেই ছেম বস্তুটো বেলেগৰ কাৰণে একো প্ৰব্লেম ক্ৰিয়েট নকৰে। যেনেকৈ এলাৰ্জি নথকা মানুহ এটাই যদি কণীটো খায়, এলাৰ্জি নথকা মানুহটো যদি খেৰৰ ওচৰত যায়, বা এলাৰ্জি নথকা মানুহটো যদি পাৰফিউম বা ডিঅ' ইউজ কৰে, তেওঁৰ একো নহয়। কিন্তু যাৰ এলাৰ্জি আছে সি এইটোক বেয়া বস্তু বুলি ভাবি তাৰ এগেইনষ্টত ৰেছপঞ্চ এটা ক্ৰিয়েট কৰে, এখন যুদ্ধ ক্ৰিয়েট কৰে। সেই যুদ্ধখনত দেহটোৰ যিখিনি অন্যায় হয় সেইখিনিয়ে হ'ল এলাৰ্জি। চিম্পল। তো এলাৰ্জিৰ লক্ষণবোৰ কেনেকুৱা? চ' এলাৰ্জি আপুনি যদি ভালকৈ চাই ন, চকুৰ পৰা ছাললৈকে বিভিন্ন ধৰণৰ লক্ষণ দেখা দিব পাৰে। চকুত যদি আপুনি ভাবে চকুত কি কি হ'ব, চকুত ৰঙা পৰিব পাৰে, চকুত পানী ওলাব পাৰে, যিটো এলাৰ্জিক কনজাংটিভাইটিছ বুলি কয়, মানে চকুৰ এলাৰ্জি। তাৰ বাহিৰে অকণমান তললৈকে হওক, যদি নাকত এলাৰ্জি হয় কি হ'ব, হাঁচি আহিব, নাকটো মানে খুব বেছি আপোনাক পানী লাগিব, চৰ্দি লাগিব, আপোনাৰ নাকটো বন্ধ হৈ থাকিব। তাৰপিছত ছাইনাছৰ যদি প্ৰব্লেম হয়, যিটো ছাইনোচাইটিছ বুলি কওঁ, ফলত মূৰৰ বিষ হ'ব পাৰে এলাৰ্জিৰ কাৰণে। সেই এলাৰ্জিটো যদি কিবা কাৰণে আপোনাৰ ডিঙিটো এটাক কৰে, তেতিয়া আপোনাৰ ফেৰিঞ্জাইটিছ হ'ব, এলাৰ্জিক ফেৰিঞ্জাইটিছ বুলি কয়।
আৰু অলপ তললৈকে আহক, যদি সেই এলাৰ্জিটো যদি আপোনাৰ হাওঁফাওঁটো এটাক কৰে, আপোনাৰ হাওঁফাওঁলৈ যোৱাত যিবিলাক বায়ু পৰিবাহী নলী যাক আমি ব্ৰংকাছ বুলি কওঁ সেইবিলাক এফেক্ট কৰে, সেইটো ব্ৰংকাইটিছ বুলি ক'ম। যদি কিবা অকণ হাওঁফাওঁটো ইনভল্ভ কৰে, হাওঁফাওঁটোক যদি এটাক কৰে এলাৰ্জিটো, তেতিয়া আমি তাক এজমা বুলি কওঁ। ছালক যদি এটাক কৰে তাক আমি এক্সিমা বুলি ক'ব পাৰোঁ, ডাৰ্মাটাইটিছ বুলি ক'ব পাৰোঁ। ছালত হয়তো ৰঙা পৰি উঠিব, ফুলি উঠিব, খজুৱাব, তো বিভিন্ন জেগাত চকু, কাণ, কাণৰ ভিতৰতো খজুৱাব পাৰে, নাক, চাইনোচাইটিছ, তাৰপিছত ডিঙিৰ ভিতৰত, দেন আপোনাৰ হাওঁফাওঁৰ ভিতৰত, এনেকৈ বিভিন্ন জেগাত এলাৰ্জি দেখা দিব পাৰে। কমনলি কিবিলাক বস্তুৰ প্ৰতি মানুহৰ এলাৰ্জি থাকে? চব বাৰে বাৰে কৈছোঁ, দুজন মানুহৰ এটা বস্তুৰ প্ৰতি এজন মানুহৰ এলাৰ্জি থাকিব পাৰে, এজন মানুহৰ একো এলাৰ্জি নাথাকিব পাৰে। তথাপিও যিবিলাক কমন, আমি যিবিলাক সাধাৰণতে আমি ডে টু ডে লাইফত যিটো আমি পাওঁ, মানুহবিলাক যদি আমি সুধোঁ যে কি কোনবিলাক বস্তুৰ প্ৰতি এলাৰ্জি থাকে, নাম্বাৰ ওৱান ডাষ্ট এলাৰ্জি থাকে, ধূলি বালি বা পলিউশ্যনৰ কাৰণে যিটো আপোনাৰ এলাৰ্জি হয়। তাৰ বাহিৰে কি আছে, এই ডাষ্ট দুই ধৰণৰ হ'ব পাৰে। এটা আউটডোৰ ডাষ্ট হ'ব পাৰে, যিটো ধৰক আমি ৰাস্তাত যোৱাৰ কাৰণে, বাহিৰত যোৱাৰ কাৰণে যিটো আমি এলাৰ্জি হয়। আৰু এটা ঘৰতো হ'ব পাৰে, যে ঘৰত চাফ চিকুণ কৰি থকাৰ সময়ত ধূলি বালি যিখিনি উৰে, বা আপোনাৰ মকৰা জাল চাফা কৰি থকাৰ সময়ত যিখিনি ধূলি বালি উৰে, বা বিচনা চাদৰখন জোকাৰি দিয়াৰ লগে লগে যিখিনি ধূলি বালি উৰে, তো সেইটোৰ কাৰণেও এলাৰ্জি হ'ব পাৰে। তাৰ বাহিৰে আৰু কি হ'ব পাৰে, ক'ল্ড এলাৰ্জি, ঠাণ্ডাৰ কাৰণে, এচিৰ হাৱা হওক, খুব বেছি ঠাণ্ডা বস্তু খোৱাই হওক, ফ্ৰিজৰ পৰা ওলোৱাই, তো একে বস্তু ঠাণ্ডা বস্তু কিছুমানৰ খালে একো নহ'ব পাৰে, কিন্তু এলাৰ্জি থকা মানুহজনৰ তেখেতৰ এফেক্ট কৰিব, হয়তো তেওঁৰ চৰ্দি লাগিব, ডিঙিৰ বিষ হ'ব, ফেৰিংজাইটিছ হ'ব। তাৰপিছত আৰু কিহত হ'ব পাৰে, কিছুমান খাদ্য বস্তুত হ'ব পাৰে, মই বাৰে বাৰে কৈছোঁ, বাদামত হ'ব পাৰে, কিছুমান তেলাল মাছত হ'ব পাৰে, কিছুমান মাংসত হ'ব পাৰে, কণীত হ'ব পাৰে, তো এইবিলাক বস্তু বহুত ইম্পৰ্টেণ্ট। কিছুমানৰ গাখীৰত এলাৰ্জি হ'ব পাৰে, তো খোৱা বস্তুত এলাৰ্জি হ'ব পাৰে, কিছুমানৰ মেডিচিনত এলাৰ্জি হ'ব পাৰে, যেনে কিছুমান মানুহৰ এণ্টিবায়'টিক খালে গাটো একদম ফুলি উঠে, ৰঙা পৰি উঠে, কিছুমানৰ পেইন কিলাৰ খালে, এস্পিৰিনজাতীয় ঔষধ খালে, বা কিছুমান বিষৰ দৰৱ খালেও এলাৰ্জি হোৱা দেখা যায়। কিছুমানৰ ভিটামিন খালেও এলাৰ্জি হয়, হয় ভিটামিন যদি খোৱা যায় তেওঁলোকৰ হয়তো পিছত দেখা যায় যে এনেকৈ কিছুমান দবৰা দবৰা দি উঠে, আকৌ কিছুমান ফুলি উঠে, ৰঙা পৰি উঠে, তো সেইটো এলাৰ্জি হয়। তো এলাৰ্জি এনেকুৱা বহুত কাৰণ থাকে। তাৰ বাহিৰে আপুনি যিটো যিবিলাক বতাহ চলে, যেতিয়া ফাগুন মাহত হওক, তেতিয়া কি হয়, ফুলৰ ৰেণুবিলাকৰ লগত সেই ৰেণুবিলাক যে আহে, সেইটো বস্তুৱেও পলেন বুলি যিটো কওঁ আমি, ফুলৰ ৰেণু, সেইটোৰ কাৰণে এলাৰ্জি হ'ব পাৰে। যিবিলাক ঘৰত ধৰক সেমেকা হৈ থাকে, বেছি ৰ'দ চ'দ নপৰে, তাত কি হয়, সেমেকা জেগালৈ ভেঁকুৰ কিছুমান উৎপত্তি হয়, আৰু ভেঁকুৰবিলাক যদি মানে বায়ুমণ্ডলত উৰি পেলাই আপোনাৰ নাকেৰে সোমায়, সেই ফাংগাছৰ এগেইনষ্টতো আপোনাৰ এলাৰ্জি হ'ব পাৰে। তো তাৰ বাহিৰে মোক জীৱ জন্তু, যদি আপুনি পোহনীয়া জন্তু আছে, ছাপ'জ আপোনাৰ বহুতে ৰাখে আজিকালি, ভাল পায়, মানে কুকুৰ পোহে, মেকুৰী পোহে, বা ঘৰত হয়তো গৰু ছাগলী থাকে, তো চৰাই থাকে, তেনেকুৱা ক্ষেত্ৰত সেই চৰাইৰ পৰা ওলোৱা পাখিৰ পৰা সৰু সৰু যিবিলাক হয়তো চকুৰে দেখা নাপায়, সেই পাখিবিলাক হওক বা ছালৰ কিছুমান অংশই হওক, উৰি অহাৰ কাৰণে বা নোম কিছুমান উৰি অহাৰ কাৰণে, সেইবিলাকৰ নাকৰ যদি ভিতৰে আপোনাৰ ভিতৰত যায় নাকেৰে, তেতিয়া আপোনাৰ এলাৰ্জি হ'ব পাৰে। তো এলাৰ্জি এনেকুৱা বিভিন্ন ধৰণৰ কাৰণ থাকে। চ' এতিয়া কথাটো হ'ল কি, এলাৰ্জিৰ ট্ৰিটমেণ্ট কি? চাওক, এলাৰ্জিৰ ট্ৰিটমেণ্ট হ'ল, এলাৰ্জিৰ চিমটমখিনি ট্ৰিটমেণ্ট কৰিব পৰা যায়, এলাৰ্জিৰ একো ট্ৰিটমেণ্ট নাথাকে। মই কি ক'ব বিচাৰিছোঁ, মই আপোনালোকে বুজি পাব। চাওক, যদি আপোনাৰ এলাৰ্জি হয়, যে খজুৱতি হ'ল, কাহ হ'ল, চৰ্দি হ'ল, তাৰ এগেইনষ্টত আপোনালোক কিছুমান দৰৱ দিব, যিবিলাক দৰৱ খোৱাৰ লগে লগে আপোনাৰ সেই চিমটমবিলাক নোহোৱা হৈ যাব। এইবিলাক এণ্টি এলাৰ্জিক বুলি কয়, বা এণ্টি হিষ্টামিনিক ড্ৰাগ বুলি কয়, মেডিচিনছ বুলি কয়, বিভিন্ন ধৰণৰ মেডিচিন এনেকৈ বজাৰত পোৱা যায়, ডক্টৰৰ পৰামৰ্শ অনুযায়ী আপুনি সেইটো ল'ব পাৰে। তাৰ বাবে কেতিয়াবা ষ্টেৰইডজাতীয় ঔষধো ব্যৱহাৰ কৰিব লগা হয়, যদি ছিভিয়াৰ এলাৰ্জি হয় সেইটো ভাল কৰিবৰ কাৰণে। কিন্তু চাওক, সেইটো এলাৰ্জিৰ লক্ষণখিনিহে ভাল কৰে, যে আপোনাৰ চৰ্দি লাগি আছে, সেই চৰ্দিৰ পিলটো খোৱাৰ লগে লগে চৰ্দিটো কমি যাব। আপোনাৰ ডিঙিটোৰ যদি কিবা কাৰণত এলাৰ্জি হৈছে, ফেৰিঞ্চাইটিছ হৈছে, আপুনি গাৰ্গুল কৰিব দিব গৰম পানীৰে, বা কিছুমান মেডিচিন দিব, বা আপোনাৰ যদি এজমা হৈছে আপোনাক ইনহেলাৰ দিব, ইউজ কৰিব, বা কিছুমান কাফ চিৰাপ দিব, কিন্তু এলাৰ্জিটো ভাল কৰিব নোৱাৰে। তো এলাৰ্জিৰ ওপৰত বহুত ৰিচাৰ্চ হৈ আছে আজিকালি, কিছুমান ওলাইছে লাহে লাহে, কিছুমান আপোনাৰ ইমিউনোথেৰাপি বুলি কৈছে, এইবিলাক ওলাইছে, কিন্তু এতিয়াও ৰিচাৰ্চৰ আৰু বহুত ঠাই আছে বিভিন্ন জেগাত ভাৰত পৃথিৱীৰে, এই এলাৰ্জিটো কেনেকৈনো পাৰ্মানেণ্টলি কিয়'ৰ কৰিব পাৰে সেইটোৰ ওপৰত ৰিচাৰ্চ হৈ আছে। চ' সদ্যহতে কথাটো এনেকুৱা যে, এলাৰ্জি যিহেতু অলৰেডি এটা ডিফেক্ট আপোনাৰ ইমিউন ছিষ্টেমৰ, আপোনাৰ বেমাৰ প্ৰতিৰোধী ক্ষমতাৰ, বেষ্ট উপায় হ'ল যে আপুনি সেইটো আইডেণ্টিফাই কৰক, যে আপোনাৰ কোন বস্তুৰ প্ৰতি আপোনাৰ এলাৰ্জি থাকে, সেইটো নিজে জানি লওক, যে মোৰ এই বস্তুটোৰ প্ৰতি এলাৰ্জি হয়, মই একো নাই, মই বাহিৰত গ'লে যদি অলপমান ধূলি খাওঁ মোৰ এলাৰ্জি হয়, বা মই যদি এচি ৰুমত বহি থাকোঁ মোৰ এলাৰ্জি হয়, মই যদি গাখীৰ খাওঁ মোৰ এলাৰ্জি হয়। তো কোৱা হৈছে যে বেষ্ট ৱে হ'ল, বেষ্ট উপায় হ'ল এলাৰ্জিৰ পৰা বাচি থকাৰ, যে
আপুনি সেই বস্তুটো যিটোৰ প্ৰতি আপোনাৰ এলাৰ্জি হয় সেই বস্তুটোক আইডেণ্টিফাই কৰক, চিনাক্তকৰণ কৰক আৰু তাৰ পৰা বাচি থাকক। যিখিনি ডক্টৰে ট্ৰিটমেণ্ট দিয়ে সেইখিনি এলাৰ্জি হোৱাৰ পিছত তাৰ লক্ষণসমূহ কমোৱাৰ কাৰণে দিয়া হয়, এলাৰ্জি কমোৱাৰ কাৰণে নহয়। কেইদিন পিছত যদি আকৌ আপুনি সেই ভুলটো কৰে, আকৌ যদি সেই বস্তুটোৰ ওচৰত যায়, এলাৰ্জিটো আকৌ হ'ব, পাৰ্মানেণ্ট কিয়'ৰ হোৱাটো দিগদাৰ। কিছুমান মানুহ দেখা গৈছে যে এশজনৰ হয়তো কিছু অংশৰ হয়তো 10% বা 20% মানুহৰ নিজে নিজে ভাল হৈ যায়, কিন্তু এতিয়া সেনেকুৱা কোনো মেডিচিন এতিয়াও ভালকৈ ওলোৱা নাই যিটোৰ দ্বাৰাই এলাৰ্জিটো কমপ্লিটলি ভাল কৰি দিব পাৰি। তো এইটো জানিব লাগিব। তো বাৰে বাৰে গুৰুত্ব দিছোঁ যে কিটো বস্তুত এলাৰ্জি আছে সেই বস্তুটোক এভইড কৰিলে হ'ল। এভইড বা সেই প্ৰিভেনশ্যনটোৱে চবতকৈ বেষ্ট পচিবল ৱে হয় এলাৰ্জিৰ পৰা বাচি থাকিবৰ কাৰণে। তাৰ বাবে মই এতিয়া কিছুমান উপায় দিম আপোনাৰ ঘৰত কেনেকৈ আপুনি কিছুমান নিয়ম মানি চলিব লাগে। চব প্ৰথম কথা, যিবিলাকৰ ডাষ্ট এলাৰ্জি আছে তেওঁলোকক প্ৰথম কথা, তেওঁলোকে যেতিয়া ঘৰত কোনোবাই চাফ চিকুণ কৰি থাকিব, হয়তো সৰু ল'ৰাটো বা ছোৱালীজনীৰ ডাষ্ট এলাৰ্জি, ধূলি বালিৰ প্ৰতি এলাৰ্জি আছে, তেতিয়া কি কৰিব লাগে, মাকজনীয়ে ল'ৰা ছোৱালীটো বাহিৰত ওলাই দিব লাগে অলপ সময়ৰ কাৰণে, ঘৰটো চাফ চিকুণ কৰাৰ পিছত। যেতিয়া অলপ দেৰিকৈ চাফ চিকুণ কৰা হৈ যাব তেতিয়া ল'ৰা ছোৱালীক ভিতৰলৈকে আনিব লাগে। নেক্সট কথাটো হ'ল, যেতিয়া তেওঁলোকক বাহিৰত ওলাই যোৱা হ'ব, কেতিয়াবা হয়তো স্কুলত যাব বা ক'ত বাহিৰত যাব, তেওঁলোকক মাস্ক এখন পৰিধান কৰিব লাগে। এনেকুৱা নহয় যে মাস্কখন অকল কৰোণাৰ কাৰণে, যিবিলাক মানুহ এলাৰ্জি আছে মাস্কখন এনেও পিন্ধিব লাগে। তাৰ বাবে যিবিলাক মানুহৰ ধোঁহাৰ প্ৰতি এলাৰ্জি আছে, তো তেওঁলোকে এইটো চিয়'ৰ হ'ব লাগে যে তেওঁলোকৰ ঘৰত যাতে কোনেও স্মকিং নকৰে। বহুত ইম্পৰ্টেণ্ট, স্মকিং কৰিব নালাগে। নিজে স্মকিং কৰাটো কথাটো নহয়, যে বেলেগেও যদি স্মকিং কৰে সেই ধোঁহাখিনি নাকেৰে গ'লে অন্যায় কৰিব। বা ঘৰত ধৰক কোনো ধৰণৰ যদি, আজিকালিতো চবেই গেছে ব্যৱহাৰ কৰে বা ইণ্ডাকশ্যন ব্যৱহাৰ কৰে, আজিকালি খৰিৰ ইউজ কমি গৈছে, তো খৰিৰ ধোৱা হ'লেও সেইটো অন্যায় কৰিব, ধূপৰ ধোৱা হ'লেও অন্যায় কৰিব, যদি কিছুমান মহ মৰা কিছুমান কইল থাকে সেইবিলাকৰ ধোৱাই অন্যায় কৰিব। এইবিলাক ইনড'ৰ এয়াৰ পলিউশ্যন বুলি কয়, মানে ঘৰৰ ভিতৰৰ পলিউশ্যন, অকল গাড়ীৰ ধোৱাটো আউটড'ৰ পলিউশ্যন, এইটো হ'ল ইনড'ৰ এয়াৰ পলিউশ্যন। তো বা কিছুমানৰ ডিঅ' ইউজ কৰিলে, পাৰফিউম ইউজ কৰিলে বহুত হাঁচি আহে, তো এইবিলাক এভইড কৰিব লাগিব। তো এনেকুৱা মেডিচিন নাই যে আপুনি যদি কয় নাই মই ডিঅ' ইউজ কৰিম মোৰ এলাৰ্জিও কমি থাকিব লাগিব, আপুনি সেনেকুৱা মেডিচিন দিয়ক। সেইটো কথা এনেকুৱা হ'ব যে মই মদো খাই থাকিম, মই লাগালে মেডিচিন খাম কিন্তু মোৰ লিভাৰটো ভালে থাকিব লাগিব, তেনেকুৱা কথা নহয়। নিয়মখিনি মানি চলিবই লাগিব, যে মই গোল্লাও খাম, মিঠাইও খাম, লাগালে মই মেডিচিনো খাম, মোৰ ডায়েবেটিছটো ভাল হ'ব লাগিব, তেনেকুৱা প্ৰশ্ন নহয়। সেইকাৰণে এই ভিডিঅ'টোৰ উদ্দেশ্যটো হ'ল, মানুহবিলাকে বহুত ডিপ্ৰেশ্যনত ভুগি আছে, বহুতখিনি চিন্তা কৰে, ইমান মেডিচিন খাইছোঁ, ইমান ভাল, মানে কেইদিনমান ভাল পাওঁ আকৌ আহি যায়, কেইদিনমান ভাল পাওঁ আকৌ আহি যায়। তো সেইকাৰণে মই ভিডিঅ'টো বনাইছোঁ যে এলাৰ্জি বেমাৰটোৱেই তেনেকুৱা, এটা ক্ৰনিক টাইপৰ বেমাৰ, দীঘলীয়া বেমাৰ। তো বস্তুটো ভালকৈ বুজি চাওক, চব বস্তু বৈজ্ঞানিকভাৱে বুজিছে। এনেই আৰু টিভিত কিবা এটা ক'লে যে এইটো ছাপ্লিমেণ্ট খাওক আপোনাৰ এলাৰ্জি ভাল হ'ব, এইটো এক্সাৰচাইজ কৰক আপোনাৰ এলাৰ্জি ভাল হ'ব, সেইবিলাকৰ ওপৰত আমি বিশ্বাস নকৰিব। চব বস্তু বিজ্ঞানসন্মত হ'ব লাগে। আৰু নিজে ভুক্তভোগীবিলাকে অলৰেডি গম পাইছেই যে মেডিচিন খোৱাকেইদিন ভালে থাকে, তাৰ কেইদিন পিছত আকৌ আৰম্ভ হৈ যায়। চ' বেষ্ট কৈছোঁ যে মই কোৱা এই নিয়মবিলাক ফ'ল' কৰক। চ' ডিঅ' বা সেইবিলাক পাৰফিউম যিবিলাকৰ এলাৰ্জি ব্যৱহাৰ নকৰিব, যিবিলাক যেতিয়া মানে সেই মানে ধূলি বালি বা খুব বতাহৰ দিন থাকে, ঘৰৰ দৰ্জা খিৰিকীবিলাক বন্ধ কৰি থৈ দিব লাগে যাতে বাহিৰৰ ধূলি বায়ুমণ্ডলৰ লগত আহিব নোৱাৰে। নেক্সট কথাটো হ'ল, সদায় বাহিৰৰ পৰা আহি ভালকৈ গাটো ধুব লাগে, কাৰণ বাহিৰত যোৱাৰ লগে লগে আমাৰ গাৰ, আমাৰ ছালৰ ওপৰত, কাপোৰৰ ওপৰত, চুলিৰ ওপৰত বহুত ধৰণৰ ধূলি বালি এনেকুৱা কিছুমান বস্তু পৰে বা জম লাগি থাকে, সেইবিলাক যদি আমি ধুই দিওঁ নহয় তেতিয়া আমাৰ গাটো পৰিষ্কাৰ হৈ যায়। এইটো বাহিৰৰ পৰা আহি আমি অলপ গা ধোৱাৰ এটা বা পৰিষ্কাৰ পৰিচ্ছন্নকৈ থকাৰ বা কাপোৰবিলাক ধোৱাৰ অলপ ব্যৱস্থা কৰিব লাগে। তাৰ বাহিৰে মাস্কৰ কথাটো ক'লোৱে, খোৱা লোৱাৰ প্ৰতিতো সেইটো একে কথা। আপুনি যিটো বস্তু দেখিছে যে আপোনাক সেইটো বস্তু খালে এলাৰ্জি হয় বা সেইটো মেডিচিন এলাৰ্জি হয়, আপুনি এইটো নোট ডাউন কৰি থ'ব ডায়েৰীত যে মই এইটো বস্তু খালে এলাৰ্জি হয়, মই ডক্টৰক এইটো বস্তু ক'ব লাগিব যে এনেকুৱা মেডিচিন মোক যাতে নিদিয়ে, সেইটো এটা কথা। তাৰ বাহিৰে আপোনাৰ যদি কওঁ, কিছুমান বস্তু দেখাইছে যিবিলাক মানুহ ৰেগুলাৰ এক্সাৰচাইজ কৰে বা ভালকৈ টাইমত শুৱে, টাইমত খোৱা লোৱা কৰে আৰু খুব ভাল খাদ্য, সুষম খাদ্য, সুষম আহাৰ খায়, যেনেকৈ ফল মূল শাক পাচলি ভালকৈ খায়, তেওঁলোকৰ ভিটামিন চিযুক্ত খাদ্য বেছিকৈ খায়, যেনেকৈ কমলা টেঙা, মৌচুমী টেঙা বা নেমু টেঙা বা আমলখি, তেওঁলোকৰ দেখা গৈছে যে কিছু পৰিমাণে এলাৰ্জিৰ পৰা অলপ বাচি থাকে। কিছুমান গৱেষণাই দেখাইছে যে মৌ খালেও কিছু পৰিমাণে এলাৰ্জিটো কমি থাকে, গৱেষণাৰ কথা। তাৰ বাহিৰে আপোনাৰ নেক্সট কথা হ'ল, পানী খুব বেছিকৈ খাব লাগে, তেতিয়া আপোনাৰ টেষ্টটো পৰিষ্কাৰ হৈ থাকে। তেতিয়াও কিছুমান গৱেষণাই দেখিছে যে এইটো এটা হেল্ডি ছিষ্টেম এটা মেইনটেইন কৰাৰ কাৰণে পানী খোৱাটো খুব দৰকাৰ হয়। তাৰ বাহিৰে আপোনাৰ যদি কিছুমান মানে হেৰিৰ এলাৰ্জি থাকে, আপোনাৰ যদি শ্বাস প্ৰশ্বাসৰ এলাৰ্জি থাকে, লাইক আপোনাৰ হাঁচি, চৰ্দি বা আপোনাৰ এজমা থাকে, তো প্ৰাণায়াম বা কিছুমান য়োগায়ো অকণমান হেল্প কৰা দেখা গৈছে। তাৰ বাহিৰে গৰম পানী আপুনি ভাপ ল'ব পাৰে বা আপুনি মেণ্ঠলৰ ভাপ লৈ শুঙিব পাৰে। তাৰ বাহিৰে আপুনি কিছুমান কেতিয়াবা গৰম পানীত অকণমান নিমখ দি গাৰ্গল কৰিব পাৰে, তেতিয়া অকণমান এইবিলাকৰ পৰা উপশম পোৱা যায়। তো মেডিচিন খোৱাতকৈ এনেকুৱা ধৰণৰ যিবিলাক নীতি নিয়ম মানি থকাটো বেছি ভাল।
চ' এইখিনিয়ে কথা। তো হোপফুলি অকণমান কিবা আপোনালোকে এইখিনিৰ পৰা অকণ উপকৃত হ'ব, আৰু যদি ভিডিঅ'টো ভাল পাইছে প্লিজ ভিডিঅ'টো শ্বেয়াৰ কৰিব। ধন্যবাদ।